যিটো কমেণ্ট ইয়াত মানে আমি কোনো ফিলিংছ কৰা নাই নাই হিন্দু নাই মুছলিম হিন্দু আৰু মুছলিমৰ মাজত আমাৰ গুড ৰিলেশ্যন কৈছোঁ তেওঁ আজি এইটো দি দুটা গ্ৰুপৰ মাজতে ডিভিশ্যন কৰিব বিচাৰিছে আৰু আপোনাৰ যিমান আমাৰ এয়া এৰিয়াত মানে বহুত দূৰৰ দূৰৰ পৰা উজনি আপাৰ লোৱাৰ সবৰ পৰা আহি মানুহে ইয়াতে মানে কৰ্মৰ ক্ষেত্ৰত চাকৰি বাকৰি কৰি আছে তেওঁ এইটো মন্তব্য দিব নালাগিছিলে এইটো হিচাপে আৰু আমি সঁচাকৈ এইটো শুনি বহুত বেয়া লাগিছে আৰু তেওঁক অতি সোনকালে মানে মই ৰিকুৱেষ্ট কৰিছোঁ তেওঁক ইমিডিয়েট এৰেষ্ট কৰক চৰকাৰে এটাই দাবী জনাম কাৰণ তেওঁ যিহেতু সেনে মন্তব্য কৰিছে আৰু তেওঁ জেদত পৰি হয়তো তেনেধৰণৰ কাম কৰিও পেলাব পাৰে গতিকে চৰকাৰলৈ এটাই অনুৰোধ যে তেওঁলোকে আমাৰ যি কৰ্মৰত সংখ্যালঘু এলেকাত যি আমাৰ কৰ্মৰত মহিলা আছে তেওঁলোকক সুৰক্ষা প্ৰদান কৰক আৰু এওঁৰ ওপৰত যি ছিদিকুৰ ৰহমান তেওঁৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক কাৰণ তেওঁ যি মন্তব্য দিছে এয়া আচলতে সমাজৰ বাবে এক সুস্থিৰ পৰিস্থিতি সৃষ্টি নকৰিব যিহেতু আমি অসমত প্ৰথমৰ পৰাই হিন্দু মুছলিম হওক বা প্ৰত্যেকটো সম্প্ৰদায়ৰ মানুহ একেলগে বাস কৰি আহিছোঁ ভাতৃত্ববোধেৰে বাস কৰি আহিছোঁ আমি একেলগে ভাতৃত্ববোধেৰে বাস কৰি যাম আৰু যাতে তেনেধৰণৰ মন্তব্য এনেধৰণৰ বিষবাস্প বিয়পোৱা কোনো ব্যক্তি এওঁক দেখি যাতে দ্বিতীয়জন সৃষ্টি নহয় সেইবাবে আৰক্ষী প্ৰশাসনে এওঁৰ ওপৰত কঠোৰ দায়িত্ব গ্ৰহণ কৰিব লাগে যিটো কমেণ্ট ইয়াত মানে আমি কোনো ফিলিংছ কৰা নাই নাই হিন্দু নাই মুছলিম হিন্দু আৰু মুছলিমৰ মাজত আমাৰ গুড ৰিলেশ্যন কৈছোঁ তেওঁ আজি এইটো দি দুটা গ্ৰুপৰ মাজতে ডিভিশ্যন কৰিব বিচাৰিছে আৰু আপোনাৰ যিমান আমাৰ এয়া এৰিয়াত মানে বহুত দূৰৰ দূৰৰ পৰা উজনি আপাৰ লোৱাৰ সবৰ পৰা আহি মানুহে ইয়াতে মানে কৰ্মৰ ক্ষেত্ৰত চাকৰি বাকৰি কৰি আছে তেওঁ এইটো মন্তব্য দিব নালাগিছিলে এইটো হিচাপে আৰু আমি সঁচাকৈ এইটো শুনি বহুত বেয়া লাগিছে আৰু তেওঁক অতি সোনকালে মানে মই ৰিকুৱেষ্ট কৰিছোঁ তেওঁক ইমিডিয়েট এৰেষ্ট কৰক চৰকাৰে এটাই দাবী জনাম কাৰণ তেওঁ যিহেতু সেনে মন্তব্য কৰিছে আৰু তেওঁ জেদত পৰি হয়তো তেনেধৰণৰ কাম কৰিও পেলাব পাৰে গতিকে চৰকাৰলৈ এটাই অনুৰোধ যে তেওঁলোকে আমাৰ যি কৰ্মৰত সংখ্যালঘু এলেকাত যি আমাৰ কৰ্মৰত মহিলা আছে তেওঁলোকক সুৰক্ষা প্ৰদান কৰক আৰু এওঁৰ ওপৰত যি ছিদিকুৰ ৰহমান তেওঁৰ ওপৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক কাৰণ তেওঁ যি মন্তব্য দিছে এয়া আচলতে সমাজৰ বাবে এক সুস্থিৰ পৰিস্থিতি সৃষ্টি নকৰিব যিহেতু আমি অসমত প্ৰথমৰ পৰাই হিন্দু মুছলিম হওক বা প্ৰত্যেকটো সম্প্ৰদায়ৰ মানুহ একেলগে বাস কৰি আহিছোঁ ভাতৃত্ববোধেৰে বাস কৰি আহিছোঁ আমি একেলগে ভাতৃত্ববোধেৰে বাস কৰি যাম আৰু যাতে তেনেধৰণৰ মন্তব্য এনেধৰণৰ বিষবাস্প বিয়পোৱা কোনো ব্যক্তি এওঁক দেখি যাতে দ্বিতীয়জন সৃষ্টি নহয় সেইবাবে আৰক্ষী প্ৰশাসনে এওঁৰ ওপৰত কঠোৰ দায়িত্ব গ্ৰহণ কৰিব লাগে News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ